এটা আসলে ইয়ার কোনো ডেডিকেটেড সেন্সাস আজিলেকে হওয়া নাই কাজিরঙাত। তারপর বিভিন্ন আমার ট্রেনজেক লাইনের হিসাব, তারপর ইয়ার মানে যেটু লাদ থাকে সেই লাদবিলাকর পৰা ধরা হয়েছে গোটে কাজিরঙাত 250টা মান আছে। এটু স্লট বিয়ার ইংরাজিত আর অসমিয়াত মাটি ভালুক। তারপর সেইটু আপনার ই মানে কীট পতঙ্গ হুজি মানে হেৰি নহয়, হেৰিৰ নিচিনাকৈ মাংস নাখায়। আন এটা যিটো কলা ভালুক বুলি কোৱা হয়, কলা ভালুকৰ নিচিনাকৈ মাছ মাংস বা এনেকুৱা খোৱা দেখা নাযায়। ই কীট কীট পতংগবোৰ বেছিকৈ খায়। আৰু পৰ্যটকেতো প্ৰায় আজিকালি বেছিকৈ দেখা কৰিছে এই কহৰা বনাঞ্চলত। কিন্তু সংখ্যাটো মানে অগৰাতলিৰ ফালে পূবৰ ফালে বেছি, আৰু সাধাৰণতে দিনত নোলায় কাৰণে ইয়াক দেখা পোৱাটো অলপ কঠিন। কিন্তু তাৰে মাজতে দুপৰীয়া অলপ নিজান পৰিলে পৰ্যটকে দুই একোটাই দেখিছে। কাঠপৰাত সিহঁতি টাৱাৰটোত মানে বাৰিষা কালত সিহঁতৰ মেইন ঘাটি হৈছে টাৱাৰটো। টাৱাৰটোত মানে ভালুকৰ লাদ যিকোনো সময়তে পোৱা যায়, এতিয়া গ'লেও পোৱা যায়। ই সেই সময়ত বৰষুণৰ পৰা ৰক্ষা পৰিবলৈ, আন সময়ত ধৰক বাঘৰ লগত বা এনেকুৱা কাজিয়া নহওক বুলি সি টাৱাৰত থাকে, আৰু সেইকাৰণে টাৱাৰৰ ওচৰে পাঁজৰে বেছিকৈ দেখা পাইছে। হয় হয়, ফেমিলি হিচাপেই থাকে সিহঁতি। মানে কাঠপৰাৰ পৰা আৰম্ভ কৰি দাফলাঙৰ ভিতৰত কেইবাবাৰো মানুহে দেখা পাইছে, দাফলাং টাৱাৰৰ ওচৰতো দেখা পাইছে। সেইটো সঁচাকৈ হেৰি এটা ডাঙৰ মানে সম্পদ, যদিও বিগ ফাইভৰ ভিতৰত ধৰা নাযায়, তথাপি বিগ ফাইভতকৈ কোনো গুণে কম হেৰি নহয়।